Joy Zubinda. Joy Zubinda. Maasai tribe আৰু Datoga tribeৰ মাজত ভয়ংকৰ মাৰামাৰি কাজিয়া তাৰ পিছত Datoga tribe তাৰ পৰা পলাই গুচি আহি বেলেগ ঠাইত থাকিবলৈ তেওঁলোক মুখ্যভাৱে কমাৰ বা লোহাৰ হয় তেওঁলোকে লোহাৰ বস্তু বনাই জীৱন নিৰ্বাহ এইখিনিতে ৰিকুৱেষ্ট কৰিছোঁ যে যিসকলে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ইয়াত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ফেচবুকত চাই আছে যদি ফেচবুক পেজটো ইয়াত ক্লিক কৰি ফ'ল' কৰি দিয়ক নমস্কাৰ স্বাগতম জনাইছোঁ আফ্ৰিকাৰ জংগলৰ পৰা আকৌ এবাৰ মই এতিয়া আছোঁ আফ্ৰিকাৰ জংগল মৰুভূমি চব আছে আৰু আজি আপোনালোকক আকৌ এটা নতুন ট্ৰাইব দেখাব বিচাৰিম যিটো ট্ৰাইবৰ নাম হ'ল Datoga tribe আৰু Datoga tribe মেইনলি তেওঁলোকে কমাৰ হয় ব্লেকস্মিথ লোৱাৰ বস্তু আয়ৰণৰ দা কুঠাৰ বঠি এইবিলাক বস্তু বনায় গতিকে আহক তেওঁলোকৰ কালচাৰৰ বিষয়ে আপোনালোকক জনাওঁ এয়া সোমালোঁ Datoga tribeৰ এঘৰ ঘৰত মানে say you meaning hello Jambo thank you I'm fine say you amias means thank you basically Datoga tribe is famous for blacksmith metal Datoga tribe is a big name of the tribe so it's famous for but this is famous for making metals arrows spears knives so they are very famous for making those tools okay তেওঁলোকে দা কুঠা ধনুকাৰ যিবিলাক আপোনালোকে হাইজাবে ট্ৰাইবে শিকাৰ কৰে সেই ধনুকাৰ বিলাক তেওঁলোকে বনাই দিয়ে সো এওঁলোকে এইটো বনোৱাৰ কাৰণে ফেমাস হয় what is this this is maize corn corn maize corn so they make fire for melting that bronze okay এইটো ব্ৰঞ্জ এই দেখিছে ব্ৰঞ্জটো গলাব এইটো আপোনাৰ কৰ্ণ হয় কৰ্ণ বিলাক জ্বলাই এইবিলাক দেখিছে এইবিলাক আপোনাৰ গলাব এইটো ব্ৰঞ্জ হয় এইবিলাক গলাবতে গলাই আছে দেখিছে ইউনিক আপোনাৰ ট্ৰাইব আছে আফ্ৰিকাত ইমান ট্ৰাইব আছে বহুত ট্ৰাইব আছে মই লৈ গৈ আছোঁ হওক ইয়াতে সুন্দৰ অৰ্নামেণ্ট এইবিলাক বনাইছে চব আপোনাৰ মেটেলৰ চিলভাৰৰ ব্ৰঞ্জৰ এইবিলাক দেখিছে এইবিলাক বনাই আছে তেওঁ this is bronze so he's decorating the bronze yes তেওঁ ডেকোৰেট কৰিছে ধুনীয়াকৈ ব্ৰঞ্জটো দেখিছে wow ডেকোৰেট কৰিছে চাওক কেনেকৈ ডেকোৰেট কৰে আমাৰ যেনে অসমত কমাত আছে এওঁলোকে ইয়াতে এইটো ইউজ কৰে তেওঁলোকে Datoga ট্ৰাইবে আপোনাৰ এইবোৰ কাম কৰে ট্ৰাইব দেখিছে চব বনাই আছে তেওঁ চাওক ধনুকাৰ যিটো আমি দেখিছিলোঁ বান্দৰ মাৰৰ কাৰণে ইউজ হয় এই ধনুকাৰ দেখক এইটো ধনুকাৰ বান্দৰে যাতে ওলাব নোৱাৰে ইয়াতে বনাই চাওক দেখিছে এইটো বেলেগ ধৰণৰ ধনুকাৰৰ আগবিলাক এইবিলাক বনাই চাওক কেনেকুৱা ডিজাইন চামুচ বনাই এইবিলাক দেখিছে এইবিলাক আপোনাৰ হাতত পিন্ধা ব্ৰেচলেট হয় কিমান ডিজাইনৰ বনাইছে এওঁলোকে চাওক জেনেৰেলি Datoga ট্ৰাইব নৰ্ডাৰ্ণ টানজানিয়াত থাকে তেওঁলোকে ইয়াতে নৰ্ডাৰ্ণ টানজানিয়া আমি বৰ্তমান নৰ্ডাৰ্ণ টানজানিয়াত আছোঁ চ' গতিকে Datoga ট্ৰাইবৰ মেইন থকা জেগা এইখিনি জেগা ইয়াতে থাকে Datoga ট্ৰাইবৰ মেইন ধন হ'ল মেইন ৱেল্থ ইজ কাউ and these activities we have different clans we have clans they keep a lot of number of cows know this metal activities we have this blacksmith they are mainly deal with blacksmith okay so basically তেওঁলোকে কৈছে যে যিয়ে গৰু পালন কৰে তাকে গৰু পালন কৰে গৰুৰ ওপৰত চলে যিসকলে মেটেল কৰে তেওঁলোকে মেটেলৰ ওপৰত আপোনাৰ নিজৰ লাইফ they depend on only metal and some others they depend on only cattle and deep in the bush mainly মেটেলৰ ওপৰত কৈছে আৰু কাউ গৰুৰ ওপৰত জীৱন নিৰ্বাহ কৰাও আছে সেইবিলাক আপোনালোক দেখাব চেষ্টা কৰিম এইবিলাক কৰিছে এইবিলাক তেওঁ খাৰু বনাই আছে চাওক খাৰু বনাই আছে এতিয়া আপোনালোক দেখাই আছোঁ মই চাওক কেনেকুৱা হাই say hi hello এইটো ঘৰত সোমাই আছোঁ চাওক চাওক ঘৰৰ ভিতৰত ধুনীয়া পানী লৈ হেৰি কৰি থৈ দিছে হেল্ল' say hi এইবিলাক আছে তেওঁলোকে দেখিছে ইয়াক ধুনীয়াকৈ আপোনাৰ এইবিলাক দেখিছে তেওঁলোকৰ এইবিলাক বস্তু
ধুনীয়াকৈ এইবিলাক টেকেলি চাওক টেকেলি থৈ দিছে ঘৰৰ ভিতৰত আৰু আছে খুন্দি আছে চাওক উগালি উগালি এইটো উগালি হয় এইটো বস্তু খাই তেওঁলোকে এইটো বনাই আছে উগালি ইয়াতে বহি আছে আইতাহঁতে বহি আছে ঘৰৰ ওপৰত এনেকুৱা আপোনাৰ পাত থাকে পাতৰ ওপৰতে পাতৰ তলত কাঠ থাকে এনেকৈ ঘৰ নিৰ্মাণ কৰে ঘৰৰ ওপৰত বৰষুণ নপৰা কৰি ভাত বনাইছে উগালি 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 বনাই আছে চাওক ৱাও হেৰি টেষ্টি উগালি উগালি বনাই আছে ধুনীয়াকৈ উগালি মে স্লিপ স্লিপ হিয়াৰ স্লিপ ইয়াতে আপুনি শুৱে চাওক এইটো আপোনাৰ কাউৰ স্কিন চাগে মেবি সুধিব লাগিব এইটো উগালি চাওক ঘৰ ধুনীয়া ধুনীয়া beautiful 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 name your name na usinda usinda your name usinda har meroka your sagala চাওক কাণটো ইয়াৰ কাটা থাকে দেখিছে সেগেলা দাতোগা ট্ৰাইবে আপোনাৰ দাতোগা ল্যাঙ্গুৱেজ কয় তেওঁলোকৰ ল্যাঙ্গুৱেজটোৰ নাম হ'ল দাতোগা ল্যাঙ্গুৱেজ তেওঁ দাতোগা ট্ৰাইবৰ বিষয়ে অকণমান ক'ব টেল মি about দাতোগা tribe the tribe is originated from South Sudan 3,000 years ago because of drought they started to migrate to follow the Rift Valley until they reach Tanzania in the south part of Tanzania which is Ngorongoro when they reached there they met with Maasai so the Maasai they have been there before the Datoga have arrived there so the Maasai told the tribe this Ngorongoro belongs to Maasai so they started fighting there after fighting the tribe they were fighting with Maasai and Datoga fighting fight hoisile after fighting the tribe they were beaten and chased out of Ngorongoro after that they settled on the south part of the Lake Eyasi so this is the big tribe not small like Datoga how much population the population goes around 87 to 90,000 population wow 80,000 to 90,000 yeah only in Tanzania this part yeah in the south part of the Tanzania and they have about 6 different clans the clan which we visited is called Gidangodiga in their language is called Gidangodiga in their language in English we call them Blacksmith yeah so Umar so this they only deal with metal they collect some bronze some aluminium some copper some metals they recycle for another use and if you look the houses yes those house is built by the men yeah the house is built by the men and here is permanent yeah not nomad like okay so the woman usually stay at home preparing food for their families ugali yes. They like ugali we can go inside and you can see how they start to make the polenta of ugali okay basically তেওঁ কৈছে যে আপোনাৰ তেওঁলোকে আগতে সাউথ সুদানত আছিল কিন্তু সাউথ সুদানত একেবাৰে খৰাং হৈছিল খৰাং হোৱাৰ কাৰণে আপোনাৰ ডট হোৱাৰ কাৰণে তেওঁলোকে বেক টু আপোনাৰ তানজানিয়াত আহিলে তানজানিয়াত আহি গৰংগৰো নেশনেল পাৰ্কত আছিল আৰু গৰংগৰো নেশনেল পাৰ্কত থকাৰ পিছত তাত মাছাই আছিল কিন্তু মাছাই আৰু আপোনাৰ দাতোগা ট্ৰাইবৰ মাজত কাজিয়া লাগিলে আৰু কাজিয়া লাগাৰ পিছত এই আপোনাৰ দাতোগা ট্ৰাইব তেওঁলোকে এই নৰ্দাৰ্ণ তানজানিয়াত ইয়াতে গুচি আহিলে লেক ইয়াছিৰ ওচৰত গুচি আহিলে আৰু তেওঁলোকে জেনেৰেলি নোমাডিক নহয় ইফালৰ পৰা ইফালে ঘূৰি নুফৰে তেওঁলোকে এটা জায়গাতে আপোনাৰ থাকে তেওঁলোকে ধৰি লওক ইয়াতে পাৰ্মানেণ্ট ঘৰ ইয়াতে থাকিব তেওঁলোকে ইফালৰ পৰা ইফালে ঘূৰি নুফৰে বেলেগ টাইপৰ নিচিনা নোমাডিক নহয় সো এইটো হিষ্ট্ৰী আপোনালোকক জনাব বিচাৰিলোঁ আৰু তেওঁলোকৰ অলৰেডি এই ঘৰবিলাক তেওঁলোকৰ মতা মানুহে বনায় আৰু ভিতৰত আপোনালোকৰ অলৰেডি মাইকী মানুহে বিভিন্ন খোৱা বস্তু বনায় সো বুলক চাও oh this is a house of Datoga and you see this is the sitting room also other side is bedroom yes and sometimes during the night can be also a bedroom for the guests yes how many people live here sleep here this is for one family how much people for in one family husband and wife is in the bedroom and kitchen on the other side but the kids they can sleep here the kids if they are 5 or 6 they can put a cow skin and sleep here okay cow skin cow skin na what is this that is calabash what is meaning
Calabash is like when I come to your home, you can give me a drink with a glass. Okay. So they don't have a modern glass. They use the calabash. তেওঁলোকে গ্লাছত ড্ৰিংক নিদিয়ে তেওঁলোকে এইটো ড্ৰিংক দিয়ে ফৰ ড্ৰিংক For drinking, especially during the rain season, they can drink a milk. Sometimes a local alcohol. So, but it's like that. Okay. Even During water is okay. during আপোনালোকৰ ৰেইনি সিজনত তেওঁলোকে এনেকুৱা হাজত আপোনালোকক আমাৰ যেনেকৈ সাজ খাব দিয়ে তেনেকৈ সাজ খাব দিয়ে বা আপোনালোকৰ পানী খাব দিব বা আপোনালোকৰ বা কিবা এলকহল বা বেলেগ বা কিবা গাখীৰ আলু আহিলে বা নিজেও খায় এনেকুৱা বস্তু what is this This is the leather. leather Cow skin. cow skin okay cow It's skin decorated. yes For example, Ramat بين Ramat. Ramat. When you look this lady, she wear clothes inside and outside. She had this a cow skin. cow skin This is a decorated cow skin. yes This is like a wedding ring. Yes. Manda. Okay. Ben. Okay. When you see this lady, she wear a cow skin like this and one bracelet like this. She now married and she has already has this is a symbol of married symbol of marriage. yes And this is a symbol of married and this one. and this one হয় তেওঁলোকে যে বিয়া হৈছে বিয়া হোৱাৰ চিন এই খাৰুডাল লিখিছে এইটো বিয়া হোৱাৰ চিন আৰু লগতে এইটো আপোনাৰ চিন তেওঁলোকে যে বিয়া হৈছে ইয়াৰ is polygamy is allowed Is allowed. This Datoga. is polygamy. You can have one. Ete kamat. War with an bibingap. Then. Yes. Husband. Yeah. four Husband has 4 wives. wives She is the last husband. last husband Her last wife. Last wife. Last wife. But husband can have 4, 5, 6. It depends his wealth. If he can afford to feed his family. like Maasai Like Maasai. Yeah. yes like Maasai is ugali na Ugali, yeah. this something is for Yeah. the ugali etu Yeah. ugali কৰা ugali এনেকৈ বনাই how to make the ugali is When you go I go there to the kitchen, after grinding that, she will come here. তাত আপোনাৰ গ্ৰাইণ্ডিং কৰি আহি ইয়াতে আপোনাৰ উগালি বনাইছো Is you cook like this. So this is porridge. But if you want to make ugali, you add more flour, more polenta, and it becomes solid like a bread. yeah solid Yeah. like a bread Yeah. And that is done by the woman. Man is forbidden to do this job. this is only woman Only woman. মই ৰিকুৱেষ্ট কৰিলো তেওঁলোকক যে অলপ বাহিৰত ডেন্স কৰি দিয়ক বাহিৰত নৃত্যটো কৰি দিয়ক কাৰণ তাতে ভিতৰত লাইট নাই সেইকাৰণে অলপ বাহিৰত আমি নৃত্যটো চাম জয় জুবিন্দা Joy Zubinda. জয় জুবিন্দা Joy Zubinda. থ্যাংক ইউ এইটো আছিল ভিডিও দাঁতকা ট্ৰাইবৰ পৰা আপোনালোক দেখাব চেষ্টা কৰিলো এটা বেলেগ ট্ৰাইব আফ্ৰিকা ট্ৰাইবেৰে ভৰ্তি হৈ আছে
যিমান পাৰোঁ দেখাব চেষ্টা কৰিছোঁ। এইটো চাওক তেলৰ ঘৰ আৰু ঘৰৰ পিছফালে এনেকুৱা টাইপৰ জংঘল চাওক কেনেকুৱা জংঘল ঘৰৰ পিছফালে ইয়াতে লায়ন জেব্ৰা চব পায় বোলে আপোনাৰ যিমান যি বস্তু আছে চব পায় গতিকে এইটো ভিডিঅ' এইখিনিত আছিলে আপোনালোকে কেনেকুৱা পাইছে জনাব নাপাহৰিব যদি ভাল পাইছে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো গম পাইছে ভাগৰ লাগিছে কলা বাটনটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকত চাইছে ফেচবুকত ফ'ল' বাটন ফ'ল' কৰিব নাপাহৰিব আৰু এনেকুৱা ইনস্পায়াৰিং ব্লগ আহি আছে আৰু কিবা ক'ব লগা আছে যদি মোৰ ইনষ্টাগ্ৰামত এইটো ইনষ্টাগ্ৰাম আইডি ইনষ্টাগ্ৰামত মেছেজ কৰিব পাৰে থেংক ইউ ছ' মাছ লাভ ইউ অল ফ্ৰম আফ্ৰিকা এবেছে গুড বাই এবেছে মানে গুড বাই